Good morning, everyone. Aneti video le apna logok swagatam janaisu. Jehetu etia amar July ma arambho hoise hi, kintu amar yate dekhibole paise apna loge ji barikar bothor. Jehokol viewers e mor channel tu etia lage subscribe korana subscribe kori lobo, bell icon dobai lobo jehetu poroborti video apna logor tat prothome ahe. Bahuri ase goru ase yate aru baccha party bohot yat morongorot ase hekane moi amar gaonor poribek tu dekhabole aihisu eya কিছুমান পৰিয়াল এতিয়াও ডুব গৈ আছে পানীৰ ভিতৰত এতিয়া ইহঁতৰ মানে অহা যোৱা বন্ধ হৈ পৰিছে এই অহা যোৱা বন্ধ হৈ পৰি থকাৰ কাৰণে ইহঁতৰ অসুবিধাৰ সন্মুখীন হৈছে সেইকাৰণে মই ভিডিঅটো অলপ আপোনালোকলৈ শ্বেয়াৰ কৰিব বিচাৰিলোঁ সেইকাৰণে বনালোঁ ভিডিঅটো আমাৰ ল'ৰা ছোৱালীকেইটাই ইয়াতে খেলিব খেলি আছে ইয়াতে আমাৰ ক্ৰিকেট খেলি আছে কিছুমানে তাৰ পাছতেই মই পৰিৱেশটো দেখাই দিছোঁ গাঁৱৰ ওচৰতে যিহেতু প্লেটফৰ্মখন লাগি আছে কিন্তু পানীয়ে ভৰপূৰ আৰু প্লেটফৰ্মৰ ওপৰতে ইয়াত আছে গৰু পতাৰত চৰিবলৈ জেগা নাই আৰু গাহৰিও ইয়াত আছে আৰু মানুহ আপোনালোকে ডুব যোৱা দেখিবলৈ পাইছে চাং এই চাংঘৰ আমাৰ মিচিং ঘৰ কিন্তু এতিয়া দেখিবলৈ পাইছে আমগুৰি অঞ্চলত জলমগ্ন হৈ আছে এতিয়ালৈকে ইহঁতৰ চলাচলটো অচল হৈ পৰিছে সেইকাৰণে ইহঁতে কলগছ বুৰ বনাই কিনি ইয়াতে অহা যোৱা কৰিবলৈ লৈছে আপোনালোকক দেখাই আছোঁ এতিয়া এই আমাৰ লাঙি মাছ বিচাৰি আছে লাঙি পাতি আৰু ইয়াতে আমাৰ চাৰিআলি মানে ধেমাজি যোৱা ৰাস্তাৰ ওচৰতে ইয়াত দেখিবলৈ পাইছে অম্বিকা কালুৱাৰ ঘৰ এতিয়া জলমগ্ন হৈ আছে আৰু দেখিবলৈ পাব আপোনালোকে এয়া আমাৰ আমগুৰি আয়ুষ্মান আৰোগ্য মন্দিৰ ইয়াতে আছে আমাৰ দেখিবলৈ পাইছে ইয়াতো জলমগ্ন হৈ আছে চাৰিওফালে পানীয়ে পানী কিন্তু এতিয়ালৈকে চিকিৎসালয়খন ডুব যোৱা নাই বাৰু কিন্তু আমি এতিয়া ধেমাজি যোৱা ৰাস্তাতেই আমি থিয় হৈ আছোঁ আৰু পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ পানী উপঙি আছে আৰু দুইফালে এয়া আলিৰ ওপৰতেই গৰুটো বান্ধি থোৱা আছে খাবলৈ ঘাঁহ নাই আৰু ছাগলী ইয়াতে কান্দি আছে বেৰা ছাগলী এই আপোনালোকে দেখিবলৈ পাইছে যে সিপাৰত আলিৰ সিপাৰত আমাৰ মানুহ আছিলে কিন্তু এতিয়া পাৰাপাৰটো হ'ব নোৱাৰাৰ কাৰণে আমাৰ ভূৰ বনাই কিনি এইটো ল'ৰা ছোৱালী কঢ়িয়াই লৈ গৈছে ইয়াত দেখিবলৈ পাইছে বোৱাৰী এজনী আমাৰ থিয় হৈ আছে ইয়াৰ আলি ওপৰলৈ আহিব পৰা নাই আৰু একদম জলমগ্ন হৈ আছে আমাৰ ইয়াৰ দলঙৰ ওচৰত আছোঁ আমি টেকেৰা দলং যিহেতু ইয়াতে মোৰ ল'ৰা দুটিক লৈ কিনি মই পানীৰ পৰিৱেশকেইটা অলপ পূৰাই দেখাই দিছোঁ আৰু মোৰ লগতে বহি আছে বাইকৰ ওপৰতেই তাৰপিছত দেখিবলৈ পাইছে একদম দলংখন ডুব যাওঁ যাওঁ অৱস্থা হৈ আছে যদি ডুব যায় তেতিয়াহ'লে আমাৰ অহা যোৱাৰ একদম বন্ধ হৈ যাব বাঁহৰণি নদীয়ে যদি বাঢ়ি থাকে তেতিয়াহ'লে ডুব যোৱাৰ চান্স আছে এয়া আমাৰ যিমান গৰু চৰোৱা জেগা আছিলে পথাৰ আছিলে চব পানীয়ে আৱদ্ধ কৰি থৈছে আৰু এই আমাৰ বোৱাৰী মানুহ ছোৱালী মানুহ ল'ৰা বহুত ইয়াত গৰু চৰাইছে চৰোৱাই আৰু এনেই কাম বন নাই আজিৰ দিনতো এনেকুৱা ৰাস্তা আপোনালোকে দেখিবলৈ পাইছে যিহেতু এনেকুৱা ৰাস্তা কেঁচা ৰাস্তা মানে জংগল টাইপৰ ৰাস্তা এতিয়া আমাৰ পৰিৱেশত নাই আমাৰ অঞ্চলত নাই বুলি আমি ভাবোঁ কিন্তু এতিয়াও আমাৰ অঞ্চলত আছে ইয়াত দেখিবলৈ পাইছে জীয়ৰী মানে গাভৰু ছোৱালী আহি আছে চব্জি বুটলি কিনি ঢেকীয়া তাৰপাছতে মোৰ কেমেৰাৰ সন্মুখত ইহঁতে অলপ লাজ পাইছে হ'লেও কেঁকুজি কেঁকুজি আহি আছে কিন্তু মই কেমেৰাটো বন্ধ কৰা নাই ইহঁতক সেইকাৰণে আৰু অৱশেষত গৈ মোৰ বাইকটোৱেই বন্ধ হৈ পৰিলে কেমেৰা বন্ধ নকৰাৰ ফলত মোৰ বাইক বন্ধ হৈ পৰিলে সেইকাৰণে মই বনাবলৈ ষ্টাৰ্ট কৰিলোঁ আৰু কেমেৰাটো মোৰ ল'ৰাৰ হাতত গতাই দিলোঁ সি কেমেৰা তুলি আছে মই বনাবলৈ ল'লোঁ আৰু মোৰ প্লাগটো চাওঁ মানে জাম হৈ আছে বহুত সেইকাৰণে মই প্লাগটো ৰুমাল এটা উলিয়াই কিনি চফা কৰিছোঁ আৰু মোৰ ল'ৰাটোক সৰু ল'ৰাটোক গাভৰু এজনীৰ হাতত গতাই দি লৈ আছে এতিয়া মই বনাই আছোঁ বাইক এতিয়া চাইকেলখন বনাই বনাই হাইৰাণ হৈ গৈছোঁ মই আৰু এয়া বনাই আছোঁ তাৰপিছত কিক মাৰিছোঁ ষ্টাৰ্ট হোৱা নাই কিন্তু অৱশেষত গৈ ষ্টাৰ্ট হ'ল সি ধোঁৱা একদম ওলাই গ'ল তাৰপিছত আমি আহিলোঁ একদম আহিয়েই আৱদ্ধ হ'লোঁ গৰুৰ মাজত গৰু আহি আছে ৰাস্তাই দেখিবলৈ পাইছে আপোনালোকে একদম আমাৰ মিচিং বোৱাৰী মানুহে গৰু চৰাই আছে যিহেতু এতিয়া ৰুবলৈ নাই আৰু কাম নাই সেইকাৰণে গৰু চৰাই আছে সি কঠীয়াতলিত কঠীয়া আছিলে সেইকাৰণে এতিয়া বোৰত আনিছেগৈ যিহেতু ৰুব পৰা নাই এতিয়া
যেহেতু পানি শুকাই গ'লে ৰোৱাৰ চান্স থাকিলে ইহঁতে ৰুবগৈ। সেইকাৰণে কঠীয়া আনিছে বোৰত আপোনালোকে দেখিবলৈ পাইছে। তাৰপাছতে কঠীয়াখিনি খুলি যোৱাৰ কাৰণে ইহঁতে বান্ধি লৈছেগৈ ভালকৈ। আৰু এয়া আমি দেখিবলৈ পাইছোঁ এমুঠি এমুঠিকৈ দুমুঠিকৈ লৈ গৈছেগৈ কঠীয়া ঘৰলৈকে। আৰু এয়া আছে চাই বাচ্চাকেইটা, বহুতো বাচ্চা আহিলে এতিয়া বুকুচা লৈ আছে, এজনী ছোৱালীয়ে এজনী ছোৱালীক। সো ভিডিওটি ইমানতে শেষ হ'ল। বাই বাই, নমস্কাৰ, আকৌ লগ পাম।